So okay. So last class আমি ইতিমধ্যে চালো ন মিনিং এণ্ড ডেভেলপমেণ্ট অফ কেপিটেলিজম মই বুজাইছিলোঁ তোমালোকক কি ধৰণে কেপিটেলিজমৰ যেটো ধাৰণা সম্পত্তিৰ লগত জড়িত বা ব্যক্তিগত সম্পত্তি বুলি ক'লে আমি পুঁজিবাদ বা কেপিটেলিজম বুজো ন সো এইখিনি কথা আমি ইতিমধ্যে আগৰ ভিডিঅ'টো মই শ্বেয়াৰ কৰিছোঁ যিসকলে ক্লাছ নাই কৰা তোমালোকে চাব পাৰিবা সো এনিৱেজ তাৰ নেক্সট ক্লাছত মই বুজাইছিলোঁ যে হাউ ইট ডেভেলপ ন বিভিন্ন সময়ত এনচিয়েন্ট টাইমৰ পৰা লৈ কিনে মডাৰ্ণ টাইমলৈকে হাউ একচুৱেলি কেপিটেলিজম হেজ ইভলভ থ্ৰু দ্য টাইম আমাৰ যেটো সিল্ক ট্ৰেড ৰুট আছিলে ট্ৰেড ৰুট মানে বেপাৰ বাণিজ্য যেটো ৰাস্তা বুলি কওঁ ন যিবোৰ মানে হেৰি আছিলে বাটপথ আছিলে এনচিয়েন্ট সময়ৰ পৰা আছিলে এনেকুৱা নহয় যে হঠাৎ এদিন পুঁজিবাদ আহি গ'ল তেনেকুৱা একো নহয় পুঁজিবাদৰ বিভিন্ন ষ্ট্ৰেটছ বিভিন্ন ধৰণৰ পুঁজিবাদ আছে কিন্তু আমি যেটো আজিকালি চাওঁ হেতু বিশেষকৈ হ'ল আমাৰ ইন্ডাষ্ট্ৰিয়েল কেপিটেলিজম বা ইকোনমিক কেপিটেলিজম বুলি কোৱা হয় তেনেকৈ আগৰ দিনতো ফিউডালিজম আছিলে জমিদাৰী ব্যৱস্থা যেতিয়া আছিলে ৰজা আছিলে সিহঁতৰ সময়তে বেপাৰ বাণিজ্য আছিলে কিন্তু আজিৰ তাৰিখত যদি আমি চাওঁ হেতু ব্যাপকভাৱে হৈছে ইট ইজ ভেৰি ব্ৰড সো বিশেষকৈ আমি পইচা বা ইকোনমিক ক্ষেত্ৰত কেপিটেলিজমক বুজিবলৈ আমি চেষ্টা কৰিম আমাৰ চেপ্টাৰত সো হেতু আমাৰ হৈছিল আমাৰ দুটা যেটো হৈ গ'ল মিনিং এণ্ড ডেভেলপমেণ্ট সো তাৰ পিছত আজি আমি আলোচনা কৰিম তোমাৰ একেটা কনসেপ্ট হ'ব কিন্তু কেপিটেলিজম বুলি ক'লে আমি যে সদায় সম্পত্তি বা এজন ব্যক্তিগত সম্পত্তিৰ লগত জড়িত তেনেকুৱা নহয় নে বিভিন্ন ধাৰা কিছুমান আছে আৰু এই ধাৰাত বিশেষকৈ কিছুমান মানুহে সমৰ্থন কৰিছিল বা তেওঁলোকে সপক্ষে আৰু বিপক্ষে লিখিছিলে সো বিশেষকৈ আমি তিনিজন মানুহৰ কথা আজি আমি আলোচনা কৰিম আৰু এইখিনি কথা একচুৱেলি কিতাপত নাথাকিবও পাৰে মই অকল কিতাপৰ কাৰণে আজি আলোচনা নকৰোঁ কাৰণ কেপিটেলিজমৰ আজিৰ তাৰিখত যদি আমি ইয়াৰ বিষয়ে নাজানো আমাৰ দৈনন্দিন জীৱনত আমাৰ ডেইলি লাইফ ন উই হেভ টু কনফ্ৰণ্ট কেপিটেলিজম অন এ ডেইলি বেচিছ আমি জানো আমাৰ ব্যক্তিগতকৰণ হৈ আছে বিভিন্ন আমাৰ যিবিলাক ইণ্ডাষ্ট্ৰিজ বা আমাৰ নিজৰ জীৱনতো দেখিছোঁ যে বজাৰৰ এটা ব্যাপক প্ৰভাৱ ন উই ক্যানট ডিনাই দ্য এক্সিষ্টেন্স অফ মাৰ্কেট ইন আৱাৰ লাইফ এভৰিথিং আৱাৰ কালচাৰ আৱাৰ সোসাইটি ইকোনমি everything is affected by the market conditions the external market condition আমাৰ বজাৰত আজি কি হৈছে কি নতুন ধৰণৰ ফেশ্বন আমাৰ টেষ্ট আমি মানে কি খাওঁ কি নাখাওঁ কি পিন্ধিম সকলোবোৰ একচুৱেলি এটা সিস্টেমে কন্ট্ৰোল কৰি আছে so that means we have to know deeply about it আমি খুব ভালকে গভীৰভাৱে জনাটো ভাল so যদিও কিতাপত নাই এই তিনিজন মানুহৰ বিষয়ে মই আজি বিশেষকৈ ডিটেইলছত আলোচনা কৰিম আৰু এই তিনিজন মানুহ মই আমাৰ স্ক্ৰীন শ্বেয়াৰ কৰিছো So yeah, if you can see my screen. So let me just bring it out. So এই তিনিজন মানুহৰ বিষয়ে আমি ক'ব লাগিব কাৰণ তাৰ ইয়াৰে ভিতৰত অন্যতম হ'ল মাৰ্কছ ৱেবাৰ ইজ কম্পিউটাৰ সো এই তিনিজন মানুহে বিশেষকৈ প্ৰথমজন যদি আমি কওঁ মাৰ্কছে একচুৱেলি কেপিটেলিজমৰ সমৰ্থনত লিখা নাছিলে বিৰোধিতা কৰি লিখিছিলে কিন্তু তেওঁৱে মানে এই ধাৰণাটো ইয়াৰ বিষয়ে ব্যাপকভাৱে লিখিছে কেপিটেলিজম মোড অফ প্ৰডাকশ্যন যেটো বুলি কৈছিলে ন যে কেনেকৈ এই ব্যৱস্থাটো আহিলে তেওঁ এটা সাইন্টিফিক এনালাইসিস বৈজ্ঞানিকভাৱে গৱেষণা কৰিছিলে যে ইতিহাসৰ মানে বুৰঞ্জীৰ বিভিন্ন সময়ত কি ধৰণৰ ব্যৱস্থা আছিল সমাজত শ্ৰেণী বিভাজন কি ধৰণে হৈছিল আৰু আল্টিমেটলি গৈ কেপিটেলিজমৰ কি ধৰণৰ ব্যাপক প্ৰভাৱ পৰিছে আৰু তাৰ পিছত কি হ'ব যেতিয়া শ্ৰেণী সংগ্ৰাম হ'ব ইয়াৰ পিছৰ অৱস্থাটো কি হ'ব ইয়াৰ বিষয়ে কিন্তু মাৰ্কছে বহুত ধুনীয়াকৈ লিখি গৈছে সো ইন দ্য late 19th and early 20th centuries আমি জানো যে বিভিন্ন দাৰ্শনিকসকলৰ উদ্ভৱ হৈছিল এই সময়ত মই মানে 18 আৰু 19th century কথা কৈছো বিশেষকৈ আমি জানো ৰুছো হবস লক ৰুছো হেবোৰৰ পিছত কি ধৰণৰ এটা মানুহৰ নতুন ধৰণৰ এটা ৰাজনৈতিক চিন্তাধাৰা আহিছিলে আৰু লগতে যেটো ধৰ্মীয় গুণ্ডামি আছিল তাৰ বিৰুদ্ধেও মানুহে এটা ব্যাপক বিপ্লৱ আন্দোলন হৈছিল ফৰাচী বিপ্লৱ ফ্ৰান্স ৰিভলিউচন আমেৰিকান ৰিভলিউচন অফ ইন্ডিপেন্ডেন্স তাৰ পিছত আমি দেখিছো বিভিন্ন দেশত ন লেটিন আমেৰিকান দেশত হৈছিল যেটো আজি তাৰিখত ব্ৰাজিল পেৰু কলম্বিয়া সো তেওঁলোকে স্বাধীনো হ'ল লগতে এটা নতুন চিন্তাধাৰাও আহিছিল আৰু লগতে আৰু এটা কাম হৈছিল যে এটো বজাৰৰ যেটো প্ৰক্ৰিয়া ন আমি জানো তেওঁলোকে বজাৰ বিচাৰি যদি আমি ইংলেণ্ড স্পেন পৰ্তুগাল ইটালী জাৰ্মানী সবেই তেওঁলোকৰ যেটো ইন্ডাষ্ট্ৰিয়েল প্ৰডাক্ট আছিল মই লাষ্ট ক্লাছত বুজাইছিলো হেতু বিচাৰি বাহিৰলৈ ওলাই গৈছিল সো এই সময়ত কিন্তু বহুত মানুহে ইয়াৰ বিৰোধিতাও কৰিছিল আৰু ইয়াৰ এজন অন্যতম আছিল আমি যিজন বহুত সবে চিনি পাওঁ কাৰ্ল মাৰ্কস সো কাৰ্ল মাৰ্কস এজন জাৰ্মান লেখক আৰু দাৰ্শনিক আছিল জাৰ্মানীৰ সো কাৰ্ল মাৰ্কসে একচুৱেলি এই শব্দটো বহুত কম হেত ব্যৱহাৰ কৰিছিল তেওঁৰ ৰাইটিংত কেপিটেলিজম বুলি তেওঁ নাই কোৱা তেওঁ বিশেষকৈ কৈছিল কেপিটেলিষ্ট মোড অফ প্ৰডাকশ্যন
তেওঁ যেহেতু প্ৰডাকশ্যনৰ বিষয়ে বহুত লিখিছিলে সোশ্যালিষ্ট ক্যাপিটালিষ্ট সো তেওঁ এই যেটো মোড অফ প্ৰডাকশ্যন বৰ্তমান তেওঁ সময়ত যেটো চলিছিলে ইন্ডাষ্ট্ৰিয়েল ৰেভলিউচনৰ সময়ত তেওঁ কৈছিলে যে হেতু হল ক্যাপিটালিষ্ট মোড অফ প্ৰডাকশ্যন আৰু তেওঁ যেটো কনসেপচন আছিলে ক্যাপিটালিজমৰ যেটো ধাৰণা এটো আমি ইয়াত এজন পাৰ্টিকুলাৰ যেটো আৰ্টিকেল ইয়াতে চাৰিটা ভাগত মানে সামাৰাইজ কৰা হৈছে প্ৰথমটো হৈছিল যে মাৰ্কসে বজাৰ মানে মাৰ্কেটত বহুত গুৰুত্ব দিছিলে আৰু কৈছিল যে মাৰ্কেটত কি হয় দেয়াৰ ইজ এ ডিভিজন অফ লেবাৰ এণ্ড মানি ইকনমি এইটো সেন্ট্ৰাল কম্পোনেন্ট মানে কেন্দ্ৰ বিন্দু যেটো ক্যাপিটালিজমৰ পুঁজিবাদৰ হেতু হল বজাৰ আৰু পইচা যেটো ইকনমি ইয়াত পইচা বুলি বিশেষকৈ মেনশন কৰা হৈছে কাৰণ আমি জানো আগৰ দিনত একচুয়ালি কি আছিল বাৰ্টাৰ সিস্টেম আছিল ন এটা বস্তু দি আনটো বস্তু আমি লৈছিলো কিন্তু যেতিয়াৰ পৰা পইচা আহি গল মানি ইকনমি গোটেই ধাৰণাটো চেঞ্জ কৰি দিলে এতিয়া কি হল সাৰপ্লাস মানুহৰ এতিয়া অলপ হলে নহয় আগৰ দিনত কি আছিল আমি একেলগত বহুত পাচলি ষ্টক কৰি ৰাখিব নোৱাৰো কাৰণ পচি যায় বা তেনেকুৱা ধৰণৰ ড্যামেজ হৈ যায় কিন্তু এই মানি ইকনমি অহাৰ লগে লগে কি হৈছে পইচা যেটা আমি বহুত সাৰপ্লাস ভ্যালু আমি একুমুলেট কৰিব পাৰো ন আমি কোটি কোটি টকা আমি ক্ৰছ লাখ অফ ৰুপিস আমি ষ্টক কৰিব পাৰো সো গুটে ইকনমি যেটো কনসেপচন হেতু চেঞ্জ হৈছিলে সেই কাৰণে মাৰ্কসে ব্যৱহাৰ কৰিছিলে মানি ইকনমি বুলি সো তেওঁ কিহৰ ওপৰত এমফাসাইজ কৰিছিলে হি এমফাসাইজড হাউ এ মাৰ্সিলেস ক্ৰছ বৰ্ডাৰ কম্পিটিশন spurred technologically and organizational progress while simultaneously positioning market players against each other so পইচা অহাৰ লগে লগে কি হল এটা মানে যেটো কম্পিটিশনৰ স্পিৰিট আহি গল মানুহৰ মাজত ন আৰু এই কম্পিটিশনটো মাৰ্কসে কি ক'ব বিচাৰে যে মাৰ্সিলেস মানে কোনো দয়া ভাৱ নাই সো এই ধৰণে এই কম্পিটিশনটো মানে বজাৰে একচুয়ালি ড্ৰাইভ কৰিছিলে এটো কোনো এজন ব্যক্তিয়ে কৰা নাছিলে এটো এটা সামূহিক মানে এটা চৰিত্ৰ আছিল ক্যাপিটালিজমৰ সো এই কম্পালসিভ ক্যাৰেক্টাৰ বুলি কৈছিলে মই অলপ আগত যেটো ক'লো ন কম্পালসিভ ক্যাৰেক্টাৰ হয় এটো যেটো চৰিত্ৰ হয় এটো খুব জাপি দিয়া নিচিনা হয় মানুহৰ ওপৰত ন এটো অটোমেটিক ভাবে বজাৰে চলাই থাকে অফ দ্য ল অফ দ্য মাৰ্কেট এটো ল অফ দ্য মাৰ্কেট হয় ইয়াৰ কোনো ধৰণৰ এটা এজন ৰজা বা কোনো ধৰণৰ দেশৰ মানে আইন কানুন ব্যৱস্থা তেনেকুৱা নহয় ইটস এ ল অফ দ্য মাৰ্কেট সো ইয়াৰ মাৰ্কেটে নিজে ডিসাইড কৰে যে কিমান বস্তু দাম কেনেকুৱা হ'ব প্ৰাইস কোনে নিৰ্ধাৰণ কৰিব how producers and consumers will deal with each other so তেনেকে দেখিছে যে এটো খুব এটা দয়াহীন ব্যৱস্থা বুলি মাৰ্কসে ক'ব বিচাৰে আৰু দুই নম্বৰত আমি ক'ব পাৰো যে মাৰ্কসে কিহৰ ওপৰত বেছি ডিসকাস গুৰুত্ব দিছিলে এটো হল একুমুলেশন মই আগত কৈছিলে যে is one of the fundamental character of capitalism হল যে ক্যাপিটালিজমে সদায় কি বিচাৰে যে জমাখৰি বুলি যেটো কওঁ না আমি একুমুলেট কৰে as one of the distinguishing feature that is the formation and continuation of increase of capital more or less an end in itself মানে কি হয় যেটো অৰিজিনাল ক্যাপিটাল একুমুলেশন বুলি যেটো আমি ধাৰণা লওঁ ন যে আমি যেটো কি কৰো মই বাৰ্টাৰ সিস্টেমৰ কথা কওঁতে কৈছিলো যে আমি এটা লিমিটেড ষ্টকহে কৰিব পাৰিছিলো আগৰ দিনত যেটো আমাৰ ড্যামেজ হৈ যোৱাৰ সম্ভাৱনা বহুত বেছি আছিল কিন্তু মানি ইকনমি অহাৰ লগে লগে কি হল আমাৰ যেটো ষ্টক পাইলিং বা যেটো আমাৰ অৰিজিনাল একুমুলেশন কে আমি বহুত বেছি কৰিব পৰা এটা সম্ভাৱনা আহি গল because we can transfer that money economy আমি এটা ক্ষেত্ৰত ধৰিলা তোমালোকে ইনভেষ্টমেন্ট কৰিলা তাৰ পিছত তাৰ পৰা এটা প্ৰফিট পালা একেটাই প্ৰফিটৰ পইচা আমি বেলেগ এটা সেক্টৰত ইনভেষ্ট কৰিব পাৰো that means original accumulation কে আমি বহুত বেছি একুমুলেট কৰিব পাৰো so it goes on it is a vicious cycle হেতুৱে মাৰ্কসে ক'ব বিচাৰিছিলে so capitalism as a congealed labor বুলি কৈছে তেওঁ so labor automatic capitalism বা যেটো মানি ইকনমি হেতু ক্ৰিয়েট কৰে তিন নম্বৰত আমি ক'ব পাৰো যে মাৰ্কস was the core of capitalist mode of production in the tension between capitalists as owners of the means of production along with the so এটা দুটা ধৰণৰ ক্লাছৰ মানে জন্ম লাভ হৈছে ক্যাপিটালিজমৰ ক্ষেত্ৰত মানে মানি ইকনমিৰ কাৰণে there were two main classes আৰু এই দুটা ক্লাছেছৰ মাজত সদায় কন্ট্ৰাডিকশন বা এটা কম্পিটিশন চলি থাকে প্ৰথম ক্লাছটো হল who owns the means of production মানে তেওঁলোকৰ হাতত যেটো মালিকানা হক বুলি কওঁ আমি হেতু থাকিব they are the ones who decide what to be produced and how it is to be produced and to what extent so হেতু হল আমাৰ যেটো এন্টাৰপ্ৰেনাৰ বা যেটো ক্যাপিটালিষ্ট ক্লাছ আৰু ম্যানেজাৰ হ'ব পাৰে so যি সকলে মালিক আমাৰ শ্ৰেণী বুলি কওঁ আৰু এটা শ্ৰেণী থাকিব যোনে নিজৰ লেবাৰ বিক্ৰী কৰে ন who sell their labor to produce something so হেতু লেবাৰ ক্লাছ আৰু লেবাৰ ক্লাছে কি কৰে সদায় ইটস লাইক এ বন্ডেজ লেবাৰ তেওঁলোকৰ মানে নিজৰ লেবাৰৰ ওপৰত কোনো কন্ট্ৰল নাথাকে আৰু যেটো সাৰপ্লাস ভ্যালু একুমুলেট হয় as a result of profit making কাৰণ ক্যাপিটালিজমৰ আল্টিমেট মোটিভটো হল profit making so এই capital wage labor relationship
মানে আণ্ডাৰষ্টুড দিছ ৱে নট অনলি এডভান্স দ্য ডাইনামিজম অফ দ্য ছিষ্টেম ন চ' এই ধৰণৰ যিটো আণ্ডাৰষ্টেণ্ডিং আছিলে যে কেপিটেলে সদায় মড অফ প্ৰডাকশ্যন কণ্ট্ৰল কৰিব আৰু ৱেজ যিটো লেবাৰ তেওঁলোকে সদায় মানে লেবাৰ ক্লাছ মানে প্ৰডাকশ্যনত বেছি গুৰুত্ব দিয়ে চ' ইট চাইমলটেনিয়াছলি ইনভলভ ক্লাছ ষ্ট্ৰাগল ন এটা আগৰ দিনৰ পৰাই লাষ্ট ক্লাছত যদি তোমালোকৰ মনত আছে মই কৈছিলোঁ ন কেপিটেলিজমৰ আগত একৰ্ডিং টু মাৰ্কছ কি আছিলে দিট ইজ এ ফিউডালিষ্ট ছিষ্টেম এটা ফিউডালিষ্ট ছিষ্টেমত কি আছিলে ভূমিৰ ওপৰত মানে লেণ্ডৰ ওপৰত বেছি গুৰুত্ব দিছিলে যিহেতু এই সময়ত ইণ্ডাষ্ট্ৰীৰ কোনো ধাৰণা নাছিলে চ' ভূমিৰ ওপৰত বেছি গুৰুত্ব দিয়াৰ কাৰণে ভূমিৰ মালিক আৰু যিবিলাক দাস তেওঁলোকৰ এটা ৰিলেশ্যনশ্বিপ আছিলে একেধৰণৰ ৰিলেশ্যনশ্বিপ কেপিটেলিষ্ট ছ'চাইটিত কি হ'ল বুৰ্জোৱা এণ্ড দ্য প্ৰলেটেৰিয়েট এইটো মাৰ্কছৰ যিহেতু লেংগুৱেজ মানে জাৰ্মান লেংগুৱেজত কৈছে বুৰ্জোৱা মানে অ'নাৰ ক্লাছ কেপিটেলিষ্ট ক্লাছ আৰু প্ৰলেটেৰিয়েট হ'ল যিটো লেবাৰ ক্লাছ চ' এটা সময়ত গৈ তেওঁ কৈছে যে এটা ষ্ট্ৰাগল এটা হ'ব শ্ৰেণী এটা সংঘাত ঘটিব ন ক্লাছ ষ্ট্ৰাগল যিটো তেওঁ কৈছে আৰু হেভছ এণ্ড হেভ নটছৰ মাজত আৰু আল্টিমেটলি গৈ একৰ্ডিং টু মাৰ্কছ দেৰ উইল বি এ ডিক্টেটৰশ্বিপ অফ দ্য প্ৰলেটেৰিয়েট মানে যিটো হেভ নট শ্ৰেণী লেবাৰ ক্লাছৰ এটা সময়ত গৈ শাসন হ'ব চ' ডেট ইজ তাৰ বিষয়ে কিন্তু তেওঁ ডিটেইলছত নাই কোৱা যে হোৱাট উইল বি দ্য ফৰ্ম অফ দ্য ডেম'ক্ৰেচি হ'ব নে ছ'চিয়েলিজম কমিউনিজম তাৰ বিষয়ে কিন্তু মাৰ্কছৰ ডিটেইলছত আমি জানিবলৈ আমি যিহেতু ৰাইটিঙৰ পৰা নাপাওঁ আৰু 4 নম্বৰত কোৱা হৈছে যে মাৰ্কছ ডিছক্ৰাইব দ্য ইনৰমাছ ডাইনামিজম অফ দ্য কেপিটেলিষ্ট ছিষ্টেম ডেট ছাষ্টেইন বাই দ্য বুৰ্জোৱা ৱাজ ডিজলভিং এভৰিথিং ট্ৰেডিশ্যনেল সেইটো এটা ইম্পৰ্টেণ্ট ধাৰণা ন আৰু এনেকুৱা হোৱা নাছিলে যে কেপিটেলিজম বা মানি ইকনমিটো অকল যে ফাইনেন্সৰ লগত জড়িত হৈ থাকিলে বা ইকনমিৰ লগত জড়িত হৈ তেনেকুৱা নহয় ইট পেনিট্ৰেটেড এভৰি চেক্টৰ অফ লাইফ ন কালচাৰ আমি যদি চাওঁ কালচাৰ ক্ষেত্ৰত ফৰ এক্সাম্পল আমি যেতিয়া আমাৰ গ্ল'বেলাইজেশ্যন হ'ল ন ভাৰতত মানে ফৰেন কেপিটেল যেতিয়া ভাৰতৰ আহিবলৈ ষ্টাৰ্ট কৰিলে ফৰেনৰ ইনভেষ্টমেণ্ট ইয়াত আহিলে বিভিন্ন ফৰেন কোম্পানী আহি গ'ল আজিৰ তাৰিখত আমাৰ বিখ্যাত মাৰ্কেটিং অনলাইন মাৰ্কেটিং কোম্পানী হ'ল এমাজন চ' এমাজনটো ফৰেন কোম্পানী বা আমাৰ যিটো আমাৰ টেক্সি কোম্পানী আছে ন উবাৰ অ'লা সেইবোৰতো গোটেই ফৰেনৰ ইনভেষ্টমেণ্ট হয় ন ইভেন আমাৰ যিবোৰ ইণ্ডিয়ান কোম্পানী মিন্ট্ৰা সেইবোৰতো ফৰেন ইনভেষ্টমেণ্ট আছে ইভেন ফ্লিপকাৰ্টতো আছে চ' ডেট মিনছ আমি অকল সিহঁতৰ পইচাহে ইয়াত ইনভেষ্ট কৰা নাই উই আৰ ইউজিং দেয়াৰ কালচাৰ অলছ' ন আমি হলিউড চিনেমা চাওঁ ইভেন আৱাৰ এক্টাৰ্ছ দে এক্ট ইন হলিউড চিনেমাছ আৱাৰ টেষ্ট মেকডনাল্ড যিবোৰ পিজ্জা হাট সেইবোৰতো গোটেই ফৰেন কনচেপ্টে হয় চ' ডেট মিনছ মাৰ্কছে সেইটো কৈছিলে যে কেপিটেলিজমে অকল ফাইনেন্সত যে পেনিট্ৰেট কৰিছে তেনেকুৱা নহয় ইট উইল পেনিট্ৰেট এভৰি চেক্টৰ অফ লাইফ So Marx was convinced that the capitalist mode of production has a tendency to save society. এইটো গোটেই society কিন্তু এফেক্ট কৰিব চ' সেইটো আছিলে মাৰ্কছ আৰু মাৰ্কছে যিটো মাৰ্কছৰ নিজৰ এটা ধাৰণা আৰু ইয়াত সমালোচনাও কৰা হৈছে বিভিন্ন সময়ত আৰু পিছত আমি দেখিবলৈ পাওঁ মাৰ্কছে যেনেকৈ সমাজৰ ব্যৱস্থা এনেকুৱা হ'ব বুলি যদি ফিউচাৰ প্ৰিডাকশ্যন কৰিছিলে তেনেকুৱা নহ'লগৈ পিছত বহুত ইণ্ডাষ্ট্ৰিয়েলি ডেভেলপ কাণ্ট্ৰিজতো আমি যিটো ডিক্টেটৰশ্বিপ অফ দ্য প্ৰলেটেৰিয়েট বুলি মাৰ্কছে এটা ভৱিষ্যবাণী কৰিছিলে সেইটো নহ'ল ইংলেণ্ড জাৰ্মানী সেইবোৰত কোনো ধৰণৰ মানে বিপ্লৱ নহ'ল ৱৰ্কাৰ লেবাৰ ক্লাছৰ কিন্তু যিবোৰ কাণ্ট্ৰিজ একেবাৰে আণ্ডাৰ ডেভেলপ আছিলে ন এই সময়ত ইণ্ডাষ্ট্ৰিয়েলি কোনো ইণ্ডাষ্ট্ৰি নাছিলে তেওঁলোকৰ ৰাছিয়া আৰু চাইনা তাতে কিন্তু বিপ্লৱ হ'ল য'ত নেকি এগ্ৰিকালচাৰ চেক্টৰ বেছি ষ্ট্ৰং আছিলে চ' তেওঁলোকৰ সমালোচনা বহুত আছে তাৰপিছত আৰু এজন মানুহৰ বিষয়ে আমি ক'ব লাগিব আৰু এইজন হ'ল মাৰ্কছ ৱেবাৰ বিশেষকৈ তেওঁ পলিটিকেল চাইণ্টিষ্ট নহয় ছ'চিয়লজিষ্ট আছিলে আৰু ছ'চিয়লজি সমাজ শাস্ত্ৰৰ ওপৰত তেওঁ বহুত কাম কৰিছে চ' হ'লেও আমাক পলিটিকেল চায়েন্সতো তেওঁক লাগে আমি জানিব লাগে তেওঁৰ বিষয়ে আৰু এই মেক্স ৱেবাৰৰ মতে কি আছিলে যে কেপিটেলিজম জাষ্ট এটা ইণ্ডাষ্ট্ৰি অহাৰ কাৰণে হোৱা কোনো এটা এক্সিডেণ্ট নাছিলে ন যে হঠাৎ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হ'ল আৰু তাৰপিছত কেপিটেলিজম আহি গ'ল তেনেকুৱা নাছিলে মাৰ্কছ ৱেবাৰে ক'ব বিচাৰিছে যে এটা কেপিটেলিজমৰ এটা বহুত ডিটেইলছ বিতং এটা হিষ্ট্ৰী আছে ন বুৰঞ্জী বহুত দীঘল বহুত আগৰ দিনৰ পৰা এই কনচেপশ্যন চলি আছে বিভিন্ন নামত বিভিন্ন ধৰণৰ টাইটেলছত কেপিটেলিজম কিন্তু সদায় আছিলে আমাৰ সমাজত চ' এইখিনি ক্ষেত্ৰত তেওঁ ক'ব বিচাৰে যে কেপিটেলিজমৰ এটা নিজৰ যুক্তিবাদ আছে ন এইটো ৰেচনেলিটি আছে মাৰ্কছে যেনেকৈ একেবাৰে বেয়া বুলি কৈছিলে মেক্স ৱেবাৰে কিন্তু সেইটো কোৱা নাই মেক্স ৱেবাৰে কৈছে যে কেপিটেলিজম কেলে ছাষ্টেইন কৰে হাউ ইট ছাষ্টেইনছ ইটছেল্ফ ন চ' ৱেবাৰ কেপিটেলিষ্ট ইকনমি এক্সন ৱাজ কেৰেক্টাৰাইজ বাই কম্পিটিশ্যন এণ্ড এক্সচেঞ্জ সেইটো ইম্পৰ্টেণ্ট কিছুমান তেওঁ দেখাই দিছে মানে কেপিটেলিষ্ট ইকনমি কেনেকুৱা ধৰণৰ হয় ইয়াত তোমালোকে যদি স্ক্ৰীন দেখিছা চ' প্ৰথম কি হ'ব কম্পিটিশ্যন এণ্ড এক্সচেঞ্জ orientation to market prices and deployment of capital and the search for profit so it all main features capitalism according to Max Weber প্ৰথমটো কি আছিল competition and exchange হ'ব লাগিব orientation to market prices marketer prices মতে মানে গোটেই competition চলিব লাগে and deployment of capital মানে টকা পইচা সম্পত্তি এই ধৰণৰ বস্তু বুজাইছে and search for profit আৰু সদায় capitalism কি কৰে it always demands profit so এই চাৰিটা যদি কেৰেক্টাৰিষ্টিক থাকে তেতিয়াহে মানে তেওঁ কৈছে যে আমি ক'ব পাৰোঁ যে সমাজত কেপিটেলিজম আছে বা পুঁজিবাদ জন্ম লাভ কৰিছে
So in his definition, capitalist economy action had to include a modicum of calculation, মানে খুব calculate কৰি চলিব লাগে। It is a risk factor, no? Risk factor to বহুত আছে capitalismত, expected risk, loss and profit। আমি জানো যিসকলে বেপাৰ কৰে বিশেষকৈ ন বিজনেছমেন বোৰক যদি তোমালোকে সোধা তেওঁলোক সদায় ৰিস্কত পইচা লগাই বজাৰত চলিব পাৰে নচলিব পাৰে। So it is always a very calculated expected risk and loss factor. So Weber was familiar with different forms of capitalism। মই অলপ আগত ক'লো ন capitalism has different forms। capitalism যেটা এটাই আছে তেনেকুৱা নহয় ন, বিশেষকৈ তেওঁ যেটো ইউৰোপৰ ওপৰত কাম কৰিছিলে ৰেন্টিয়াৰ capitalism যেটো এনচিয়েন্ট ইউৰোপত আছিলে ন, ৰবাৰ capitalism, ৰবাৰ মানে এটোটো হেৰি বুজায় না ডকাইত বুজায়। that was ancient time, আগৰ দিনৰ পৰা যেতিয়া যুদ্ধ হৈছিলে আগত আমি জানো ৰজাবিলাকে যিসকল পৰাজয় হয় তেওঁলোকৰ যেটো ৰাজ্য সাম্ৰাজ্যৰ পৰা বহুতখিনি লুটপাট কৰে ন। ভাৰততো বহুতবাৰ তেনেকুৱা ঘটনা সংঘটিত হৈছে। আমাৰ সোমনাথ মন্দিৰ 17 বাৰ লুট হেৰি কৰি লৈ গৈছিলে ন বিদেশী আক্ৰমণকাৰীয়ে। So তেনেকৈ বহুত সময়ত কিন্তু বিভিন্ন ধৰণৰ ক্যাপিটালিজম আছিলে, কিন্তু ৱেবাৰৰ মতে হ'ল যে এইটো মডাৰ্ণ ক্যাপিটালিজম সেইটো হ'ল ফৰ্মেল ক্যালকুলেটিভ ৰেশনালিটি, মানে খুব ফৰ্মেল হ'ব আৰু এটা ক্যালকুলেটিভ ৰেশনালিটি মানে যুক্তিবাদ এটা থাকে, খুব যুক্তিত কাম কৰে। আৰু কোনবোৰ মানুহে এইটো প্ৰমোট কৰে তেওঁলোক আমি কি বুলি কওঁ, আমি এটা নাম দিছো ন যে এন্টাৰপ্ৰেনাৰ। এটা আমি যে এন্টাৰপ্ৰাইজ বুলি কওঁ, এন্টাৰপ্ৰাইজ শব্দটোৰ পৰা আহিছে এন্টাৰপ্ৰেনাৰ। এন্টাৰপ্ৰেনাৰ মানে কোন হ'ল, যিসকলে ৰিস্ক লয়, একেবাৰে ৰিস্ক লয় ইনভেষ্টমেন্ট কৰে বা নতুন ধৰণৰ চিন্তাধাৰা। আৰু মাৰ্কস ৱেবাৰে সেইকাৰণে দুটা বস্তুত খুব গুৰুত্ব দিছিলে যে হাউ কেপিটেলিজম সাস্টেইন, কেপিটেলিজম কেনেকৈ জীয়াই আছে। কেপিটেলিজম জীয়াই থাকিব হলে এটা বস্তু খুব লাগিব, সেইটো হ'ল ইনোভেশন। ইনোভেশন মানে নতুনত্ব, নবীন চিন্তাধাৰা ন। এটা ফৰ এক্সাম্পল আমাৰ আগতে আমি কি ইউজ কৰিছিলো, আমি কেমেৰা ইউজ কৰিছিলো ন, তোমালোকে চাগে দেখাই নাই, মনত নাই চাগে, কিন্তু মই যেতিয়ালৈকে স্কুলত আছিলো আমাৰ এটা সৰু ডিজিটেল কেমেৰা থাকে ন, এইটো ৰিল থাকে তাত। সো কিন্তু হঠাৎ যেতিয়া মোবাইল ফোন আহি গ'ল ৰাতৰাত এই কেমেৰাটো নাইকিয়া হৈ গ'ল, মানে গোটেই কেমেৰা ইণ্ডাষ্ট্ৰিটো মৰিলে। তেনেকৈ তেতিয়া আমাৰ দিনলৈকে এটা নকিয়া ফোন খুব চলিছিলে ন, নকিয়া 1110 বুলি কওঁ, সেইটো খুব চলিছিলে। কিন্তু যেতিয়া এণ্ড্ৰইড ফোন আহিলে আৰু নকিয়াই যিহেতু নিজকে আপডেট নকৰিলে এই নকিয়া ফোনটো নাইকিয়া হৈ গ'ল। ডেট মিনছ কেপিটেলিষ্ট বজাৰত যদি আমি জীয়াই থাকিবলৈ হয়, যদি কম্পিটিশনত জীয়াই থাকিবলৈ আমি সদায় কি লাগিব, ইনোভেশন লাগিব। আৰু ইনোভেশন কোনবোৰ মানুহে কৰে, যিবোৰ এন্টাৰপ্ৰেনাৰ হয়। সো ডেট মিনছ কন্ট্ৰোল এণ্ড কমান্ড অফ এন্টাৰপ্ৰেনাৰ্ছ এণ্ড মেনেজেছ আল্টিমেটলি লেজিটিমেটেড বাই দ্য ওনাৰশ্বিপ অফ কেপিটেলিজম। সো তেনেকৈ এই দুটা বস্তু খুব জৰুৰী হয়। সো মই গোটেই ডিটেইলছত নাযাওঁ কাৰণ এটা বহুত দীঘলীয়া হৈ যাব। আৰু এজন কথা আমি ক'ব লাগিব ন। সো আৰু এটা কথা কৈ দিওঁ ৱেবাৰ ইলাবোৰেটেড থিওৰিটিক্যালি এণ্ড হিষ্টৰিক্যালি হাউ কেপিটেলিজম ইন দিছ সেন্স প্ৰিছাপ'জড এ চাৰ্টেন ডিফাৰেঞ্চিয়েশ্যন অফ ছ'চিয়েল ৰিয়েলিটি। সো তেওঁলোকৰ যিটো ছ'চিয়েল ৰিয়েলিটি মানে মাৰ্কছে ক'ব বিচাৰিছে যে কেপিটেলিজমে এটা নতুন ধৰণৰ সামাজিক সত্যতা লৈ আহিছিলে, আৰু সেইটো হ'ল তেওঁলোকে এটা ইকনমিৰ জন্ম দিছিলে ন, a subsystem called economy with relative autonomy। autonomy মানে কি, প্ৰতিজন ব্যক্তিৰ কিছুমান স্বাধীনতা থাকে। আমি জানো বজাৰত যদি তোমালোকে নিজৰ প্ৰডাক্ট লৈ যোৱা, তোমালোকৰ স্বাধীনতা আছে যে কি দামত বিক্ৰী কৰিব বিচৰা, বা তোমালোকে যদি গ্ৰাহক হয় ন, আমি যদি কনজিউমাৰ হয়, আমাৰ স্বাধীনতা আছে যে আমি কোন দোকানীৰ পৰা কিনিম বা কোন পাচলিৱালাৰ পৰা আমি চব্জি ল'ম। সো তেনেকুৱা ধৰণৰ। সো অন দ্য আদাৰ হেণ্ড তেওঁলোকে আৰু কি এটা কথা কৈছে ৱেবাৰে, হি কনভিনচিংলি ডেমনষ্ট্ৰেটেড হাউ মাছ দ্য ৰাইজ অফ কেপিটেলিজম এক্ৰছ দ্য চেঞ্চুৰিজ ডিপেণ্ডেড অন দ্য এক্সট্ৰা ইকনমিক ফেক্টৰ্ছ। মই আগত কাৰ্ল মাৰ্কছৰ কথাটো সেইটো কৈছিলোঁ যে অকল কেপিটেলিজম মানে অকল আমি ফাইনেন্স বুজিব নালাগে বা অৰ্থনীতিৰ লগত জড়িত বুলি নুবুজিবা, এইটো আদাৰ্ছ ফেক্টৰ। পলিটিক্সৰ লগত বহুত জড়িত হৈ আছে, কাৰণ পলিটিক্স যেতিয়ালৈকে ঢিলা হোৱা নাছিলে, আমি তৃতীয় ৱেষ্টফালিয়া আমি ফাৰ্ষ্ট ছেমিষ্টাৰত পাইছিলোঁ ন, তাৰ পিছতে আমি লাহে লাহে দেখিছোঁ মানুহে এটা অট'নমি পালে, স্বাধীনতা পালে। আগৰ দিনত কিন্তু ৰজা আৰু ধৰ্মই খুব মানুহক বান্ধি ৰাখিছিলে। ডেট মিনছ পলিটিক্স যেতিয়া ঢিলা হ'ল, যেতিয়া এটা মানুহে স্ক'প এটা পালে, তেতিয়াহে কেপিটেলিজম আগবাঢ়িলে। আৰু লগতে বহুত দেশৰ ৰজাই এইবোৰ যে বেপাৰ বাণিজ্যৰ কাৰণে বহুত প্ৰমোট কৰিছিলে। আমি ইংলেণ্ড, স্পেইন, পৰ্তুগালৰ কথা ক'ব পাৰোঁ ন, তেওঁলোকে পইচা দি বেপাৰীবোৰক বিভিন্ন দেশত পঠাইছিলে। আৰু আইনৰ ওপৰতো বিভিন্ন ধৰণৰ এইটো ডিপেণ্ড কৰে, কাৰণ লাষ্ট 20 yearsৰ আগত আমাৰ ইণ্ডিয়াত এতিয়া 30 years হ'ল বাৰু, 1990তে আমি প্ৰথমবাৰ বিদেশী বজাৰৰ কাৰণে খুলিছিলোঁ ন, আমি গ্ল'বেলাইজেশ্যনৰ যিটো অংশীদাৰ হৈছিলোঁ। তাৰ আগত কিন্তু ইণ্ডিয়াৰ ইকনমিও খুব এটা ক্ল'জ ইকনমি আছিলে। ডেট মিনছ কেপিটেলিজম ইজ ভেৰি মাছ কানেক্টেড উইথ পলিটিক্স এণ্ড দ্য ল, ৱাৰ, ফাইনেন্সিয়েল নিড, সেইবোৰ কথা আৰু। সো কালচাৰটোৰ কথা মই ক'লোৱে ন, কালচাৰ কেনেকৈ এটা ছিগনিফিকেণ্ট চেঞ্জ আহি গ'ল কেপিটেলিজম অহাৰ পিছতে। সো সেইটো আমি ইমান ডিটেইলছত নাযাওঁ। সো নেক্সট যিজন হ'ল সেইটো হ'ল জোচেফ স্কম্পেটাৰ। সো তেওঁ এই শব্দটো বহুত ভালকৈ গভীৰভাৱে গৱেষণা কৰিছিলে। তেওঁ যিখন কিতাপ কেপিটেলিজম, ছ'চিয়েলিজম এণ্ড ডেম'ক্ৰেচি, ফাৰ্ষ্ট পাব্লিছ ইন 1942, তাৰ পিছত তেওঁ বহুতবাৰ এডিশ্যন মানে হেৰি হ'ল, ৰিপাব্লিছ হ'ল।
So তেওঁ গুৰুত্ব দিছিলে বেছিকৈ প্ৰাইভেট প্ৰপাৰ্টি মাৰ্কেট মেকানিজম the market mechanism and then entrepreneurial economy were part of Schumpeter's definition of the word capitalism. So capitalism is that form of private property economy in which innovation are carried out by means of borrowed money. So কিছুমান শব্দ ইয়াত খুব ইম্পৰ্টেণ্ট ন এটা হ'ল প্ৰাইভেট প্ৰপাৰ্টি হ'ব লাগিব প্ৰাইভেট প্ৰপাৰ্টি ইকনমি এইটো ব্যক্তিগতকৰণৰ অৰ্থনীতি হয় তাৰপিছত কি হ'ব ইনোভেশনছ লাগিব ইনোভেশন মানে সদায় নতুনত্ব লাগে কেনেকুৱা ধৰণৰ how it is carried out by means of borrowed money মানে ধাৰ লোৱা নিচিনাকৈ আমি যেটো জানো শেয়াৰ মাৰ্কেট বুলি কওঁ ন যে we borrow money from somebody and invest somewhere for making more money so in general do not by logical necessity implies credit creation এই শব্দটো ইম্পৰ্টেন্ট credit creation মানে কি পইচাৰে যে পইচা বনাই বুলি কওঁ আমি আমাৰ ধাৰণা এটা আছে যে পইচা আমি বেংকত হাসি থলে নহব বা ঘৰৰ ভিতৰত বেগত ভৰাই থলে নহব বিজনেসম্যান বিলাক কি কৰে তেওঁলোকে পইচা নিজৰ ঘৰত নাৰাখে বেংকতো নাৰাখে তেওঁলোকে ইনভেষ্ট কৰে যতে ততে এতিয়া সব ৰিলায়েন্স কোম্পানী যদি চোৱা ন ৰিলায়েন্সৰ কি নাই একদম আমাৰ ৰাতিপুৱা মানে ব্ৰাছৰ পৰা লৈ কিনে ৰাতি মানে বিছনালৈকে ৰিলায়েন্স কোম্পানী কাপোৰ খোৱা বস্তু ইত্যাদি সব পাবা মানে তেওঁলোকে সকলো সেক্টৰত ইনভেষ্ট কৰিছে So that means credit creation. So that is one of the fundamental essential feature of capitalist economy. So the by extension of creditor kotha. So Schumpeter makes a contribution that after finance capitalism, disproportionate growth over the last several decades is very topical today. আজি তাৰিখত কি হৈছে তো ইয়াৰ বিষয়ে মই অলপ পিছত কৈ আছো যে how capitalism expanded no expand হোৱাৰ পিছত কি হ'ব তো লজিক্যাল এন্ডিং টো কিবা আছে নে নাই ইয়াৰ বিষয়ে কিন্তু Schumpeter ভাল গৱেষণা কৰিছিলে আৰু তেওঁ বিশেষ মানে যেটো তেওঁ স্পেশালিটি আছিল Schumpeterৰ যেটো কাম হেটো ইকোনমিক ডাইনামিক্স হল কি ধৰণে ইকোনমি চেঞ্জ হয় ন তেওঁ দেখিছে বিভিন্ন সময়ত ইকোনমিক গ্ৰাফটো একে হৈ নাথাকে he was searching for the mechanism by which the economy changed its own accord he found this in innovation মই ইনোভেশনৰ কথাটো ইতিমধ্যে ম্যাক্স ওয়েবাৰৰ কথাটো কৈছিলো যে how economy actually change itself and sustain itself এটো হল ইনোভেশনৰ দ্বাৰা because innovation gives scope for more opportunities বিভিন্ন ধৰণৰ সুবিধাৰ কাৰণে ইনোভেশনে চান্স এটা দিয়ে ন নিউ মেথড অফ প্ৰডাকশন এণ্ড ডিস্ট্ৰিবিউশন আমি আগৰ মেথড ইউজ কৰিলে নহব সদায় স্পেশালি আজি তাৰিখত যেতিয়া আমি ইন্টাৰনেটৰ যুগ ন আমি বহুত ফাষ্ট হৈছে এতিয়া তোমালোকে দেখিছে চাগে আগৰ পুৰণা কিছুমান কোম্পানী এতিয়া মানুহে ইমান ইউজ নকৰা হ'ল ন বিভিন্ন ধৰণৰ মোবাইলে হওক মডেলবোৰ ইমান ঘনাই চেঞ্জ হৈ থাকে ন ৰেগুলাৰলি চেঞ্জ হৈ থাকে আমাৰ বিভিন্ন ধৰণৰ মোবাইলৰ মডেল ওলাব তাৰ পিছত 5G আহি গ'ল এতিয়াটো so that means innovation যদি নাথাকে ইকোনমি এটো সাস্টেইন হ'ব নোৱাৰে it was clear to Schumpeter that introducing new means replacing and sometimes destroying the old so in this context he spoke of creative destruction as the core of capitalist development so এই শব্দটো খুব ইম্পৰ্টেন্ট হয় ন creative destruction বুলি কোৱা হৈছে ইয়াত তাৰ মানে ক্ৰিয়েটিভলি আমি ডিস্ট্ৰয় কৰাটো বুজিছা ধ্বংস কৰি দিয়া ন ধ্বংস কৰি দিও কিন্তু কি হয় ক্যাপিটালিস্টে কি কৰে সদায় এটা creative destruction বুলি কয় যেটো মই ক্যামেৰা এক্সাম্পল যেটো দিছিলো so that was one of the example of creative destruction so from this perspective he developed his theory of the business cycle এটো তেওঁ খুব এটা ইম্পৰ্টেন্ট ইনভেনশন আছিল ন নতুন থিওৰি যে বিজনেস সাইকেল so for in his view innovation can trigger growth so Schumpeter বিশ্বাস কৰিছিল যে ইনোভেশনৰ দ্বাৰাহে আমি বিকাশ কৰিব পাৰিম না ইনোভেশন মানে কি নতুনত্ব সদায় নতুন চিন্তাধাৰা হ'ব লাগিব they can cause new waves of economic expansion in which innovative entrepreneurs are soon joined by many others following their lead before the waves loses its impetus so এটা কিন্তু নিৰ্দিষ্ট সময়লৈকে হে ওয়েব চলিব এটা সময়ৰ পিছত কিন্তু এটো নিজৰ স্পিডত মানে নাইকিয়া হৈ যাব ন এটো হেৰাই যাব এটো মই অলপ কলো যে নতুন ধৰণৰ মোবাইল ফোন সদায় ওলাই থাকে ন আজি আমি 4G ইউজ কৰি আছো হয়তো এবছৰ দুবছৰ মান পিছত আমাৰ 5G হৈ যাব 4G মানে ইউজ নকৰা হ'ব যেটো আমি আজিকালি 3G বা 2G ইউজ নকৰো so it has run its value no তেওঁৰ ভ্যালুটো নাইকিয়া হৈ গৈছে এতিয়া This is the source of Schumpeter's keen interest in entrepreneurs. So, তেওঁ entrepreneur ওপৰত কিন্তু বহুত গৱেষণা কৰিছিল ন so তেওঁ আৰু কৈছে যে ক্ৰেডিট ইজ ভেৰি ইম্পৰ্টেন্ট সো আমাক ইমান ডিটেইলছত নালাগে ইয়াত আমি ইয়াত মানে এই তিনিজনৰ বিষয়ে আমি বিশেষকৈ কৈছিলো কাৰণ you have to understand that capitalism বুলি ক'লে অকল আমাৰ এটা পুঁজিবাদ বা পইচা থকা ব্যক্তিগত সম্পত্তি থকা ইমানতে আমি সীমাবদ্ধ হ'ব নালাগিব ন পুঁজিবাদ হ'ল এটা capitalism হ'ল এটা বহুত ব্ৰড এটা কনসেপ্ট হয় এটো সকলো বস্তু সামৰি লয় ইকোনমি পলিটিক্স ল কালচাৰ সোসাইটি এভৰিথিং এনেকুৱা নাই ইভেন আমাৰ সমাজ ব্যৱস্থা আমাৰ ফ্যামিলিটো ইকোনমিক্স বা ক্যাপিটালিজম আহি গ'ল ন আমি জানো যে Schumpeter হেটো কথা কৈছিলে যে কি কৈছে ক্যাপিটালিস্ট সোসাইটিয়ে অহাৰ পিছত কি হৈছে আমাৰ যেটো ক্যাপিটালিজমে একচুয়ালি Schumpeter পিছত কৈছে যে এটা সময়ত গৈ ক্যাপিটালিজমে নিজে নিজকে মানে হত্যা কৰিব মানে নিজে নিজৰ
নাইকিয়া হোৱাত সহায় কৰিব ফৰ এক্সাম্পল তেওঁ ফেমিলি এক্সাম্পলটো এটা দিছিলে যে আগত যেতিয়া কেপিটেলিজম নতুন আহিছিল ন ফেমিলি ৱাজ এ চ'ৰ্চ অফ মটিভেশ্যন আমি জানো বিশেষকৈ ইণ্ডিয়াত আজি তাৰিখতো ইউৰোপত বাৰু সেইটো নাই ইণ্ডিয়াত আমাৰ কিছুমান ফেমিলি বিজনেছ থাকে তোমালোকে দেখিছা যিটো মুকেশ আম্বানী অনিল আম্বানী তেওঁ দেউতাৰ পৰা পাইছে ন ধীৰুভাই আম্বানীৰ পৰা তেনেকৈ বহুত এক্সাম্পল আছে ন নিজৰ ল'ৰা ছোৱালী উত্তৰাধিকাৰী হয় চ' তাৰপিছত কি হয় মানে গোটেই ফেমিলিয়ে বিজনেছটো চলায় সেইটো হ'ল কেপিটেলিজমৰ যিটো প্ৰাইমেৰী মানে এলিমেণ্টাৰী কেপিটেলিজমৰ এটা বৈশিষ্ট্য আছিলে মানে গোটেই আছে ফেমিলি বিজনেছ মানুহে ষ্টাৰ্ট কৰে কিন্তু লাহে লাহে কি হৈ যায় বিশেষকৈ এতিয়া ইউৰোপ আৰু আমেৰিকাত আমি দেখিবলৈ পাওঁ ফেমিলি কনচেপ্টটোৱে নাইকিয়া হৈছে ন তেওঁলোক নিজে নিজে ইণ্ডিভিজুৱেলি খুব মানে ৰেচনেলিটি যুক্তিবাদ ব্যক্তিগতকৰণৰ ফলত কি হৈছে ফেমিলি বস্তুটো নাইকিয়া হৈছে আৰু সেইটো হোৱাৰ ফলত কি হৈছে মানুহৰ বিশেষ অসুবিধা হৈছে এতিয়া ডিপ্ৰেশ্যন ভুগিছে মানুহে ন আৰু ইকনমিক ক্ৰাইচিছ খুব ঘনাই হৈ থাকে তোমালোকে দেখিছা 2008 চনত ইকনমিক ডিপ্ৰেশ্যন হৈছিলে আমেৰিকা আৰু ইউৰোপত আকৌ 2000 কৰোণাৰ কাৰণে এতিয়া হৈছে ভাৰত বা ইণ্ডিয়া চাইনা বা এছিয়ান কাণ্ট্ৰিজ আফ্ৰিকান কাণ্ট্ৰিজবোৰত ইমান এফেক্ট নকৰে কাৰণ আমাৰ কি হয় ফেমিলি এটা ছাপৰ্ট থাকে চ' দিছ ইজ ওৱান অফ দ্য এক্সাম্পল হাউ একচুৱেলি কেপিটেলিজম ইটছেল্ফ উইল ৰান ইটছ অ'ন কোৰ্চ এদিন কেপিটেলিজমে এইটো মোৰ নহয় কিচকাম্পটৰ ধাৰণা হয় যে কেপিটেলিজমে নিজে নিজৰ কাৰণে এটা মানে নিজে নাইকিয়া হৈ যোৱা এটা কাৰণ হ'ব বুলি তেওঁ ক'ব বিচাৰিছিলে চ' আজি সেইটোৱে কওঁ মই আজি ইমানতে শেষ কৰিব লাগিব বেছি দীঘল নকৰোঁ চ' টু মেনি থিংছ মানে হেৰি হৈ যাব নহ'লে মিক্স আপ হৈ যাব তোমালোকে কিতাপ পঢ়িবা চ' নেক্সট ক্লাছত আমি গ্ল'বেলাইজেশ্যনৰ বিষয়ে আলোচনা কৰিম চ' ইফ ইউ হেভ এনি কুৱেশ্যনছ ইউ কেন আস্ক